Hello everyone and welcome back to my YouTube channel. Namaskar, moi Deepika aru apnalok sokoluke swagatam janaisu mor onno eta video loi. Etia moi kiba ta banaboloisu breakfast. Dim boil korbo loisu logote sahu kham etia aru aji din tu apnalok dekhuai jam ki ki koru logote mor scooty khon servicing korbo logia hoi ase. Mane mama idea scooty khon. So mama idea scooty khonor free servicing gusi gol. Free service I think ama pasta free servicing disile. Moi tare sari ta korilo eta thaki gol hobola. So aji বাহিৰতে কৰিম পে কৰি কৰিব লাগিব সার্ভিসিংটো মোবাইলটো চেঞ্জ কৰি দিম সো আপোনালোককো দেখুৱাম দিনটো কি কি কৰো সো ভিডিওটো চাই যাব ফলে দিনটো দুটা পাতি দিলো আৰু লগতে মতে চাহ বনাও ভিডিও বিলাক মই কন্টিনিউয়াসলি বনাই গৈছো জানেনে মই কিন্তু আপলোডহে কৰিবলৈ পৰা নাই ওয়াইফাই টো প্ৰবলেম চলি আছে মানে ওয়াইফাই টো বেয়া হ'ল আৰু লগতে মই জুনটো ডেইলি নেট পেক পাও ন হেতু মানে গুছিয়ে যায় ভিডিও আপলোডহে নহয় আৰু ভিডিওটো আপলোড কৰে বহুত এমবি লাগে সো মই নহয় গে মানে আধাতে ৰৈ যায় বহুত ট্রাই কৰিছো আপলোড দিবলৈ কিন্তু হোৱাগে নাই এতিয়া আমি লৈছো ব্ৰেকফাস্ট কৰিবলৈ চাহ লৈছো চানা বিস্কুট আৰু লগতে কল অকমান ষ্টাইলত কাটি দিছো আপোনালোকক দেখুৱাবলৈ লগতে বুট আছিলে তিয়াই থোৱা সো বুটো খালো আৰু এয়া ডিম বইল খাই বৈ মই ডাইৰেক্ট আহিলোঁ ডি চি অফিচ আৰু আজি ফাইনেলি কামটো হ'ল কাষ্ট চাৰ্টিফিকেটখন মোৰ ডিজিটেল হৈ গ'ল আৰু এয়া হোৱাৰ পিছতে মই এখন ষ্ট'ৰলৈ গ'লোঁ আৰু তাতে মোবিল কিনিলোঁ আৰু মোবিলৰ লগত এইটো গিয়াৰ অইল ফ্ৰী আছিলে আৰু লগতে কিনিলোঁ এয়াৰ ফিল্টাৰ আৰু তাৰপিছত আমাৰ দৰং কলেজৰ ওচৰতে এখন চাৰ্ভিচিং কৰা দোকান পালোঁ চ' তাতে সোমাই দিলোঁ আৰু তেওঁলোকেও মোৰ স্কুটিখন চাৰ্ভিচিং কৰা ষ্টাৰ্ট দিছে আৰু ময়ো চাই জেগা এটা বিচাৰি কাৰণো স্কুটাৰ আছিলে নাজানো এখনতে বহি অকণমান ৰেষ্ট লৈ লৈছোঁ বহুত বেছি ভাগৰ লাগিছে বতৰটো আজি ইমান বেছি গৰম আছিলে আৰু ইয়াৰ প্ৰথমতে মোৰ পুৰণা যোনখিনি আছিলে মোবিল বুলিয়ে ক'ম মোবিলখিনি উলিয়াই ল'লে তাৰপিছত এইটো মোৰ পুৰণা এয়াৰ ফিল্টাৰটো চেঞ্জ কৰি নতুন এয়াৰ ফিল্টাৰ লগাই দিলে আৰু ইয়াৰ লগতে এয়া দেখিছেনে এয়া হৈছে মোবিলখিনি নতুন মোবিল যোনটো আনিছিলোঁ সেয়া ধুনীয়াকৈ ইনচাৰ্ট কৰি দিছে আৰু লগতে এইটো হৈছে গিয়াৰ অইল গোটেইখিনি ধুনীয়াকৈ কৰি দিছে তেওঁলোকে ময়ো আজি চাবলৈ পালোঁ এইটো যে কেনেধৰণেনো কামবোৰ কৰে তাৰপিছত বম ভোক লাগিলে মোৰ আৰু আপোনালোকেতো জানেই মই ষ্ট্ৰীট ফুড খাই ইমান বেছি ভাল পাওঁ চ' আহিলোঁ ষ্ট্ৰীট ফুডৰ দোকানলৈ আৰু সেইখন দেখিছেনে মামাই দিয়া স্কুটি হয় বা ল'ৰাবোৰকো দিছে বোলে আৰু কিনিলোঁ মই চিকেন চপ এটা আৰু লগতে চাও ভেজ চাও আছিলে দেই আৰু ঘৰলৈ আহি থাকোঁতে দেখিলোঁ এখন জুচৰ দোকান চাওক না গাড়ীৰ ভিতৰত জুচ আৰু তেওঁৰ বিজনেছৰ ওপৰত সহায় জনাই ময়ো ভাবিলোঁ এগিলাচ ময়ো জুচ খাওঁ আৰু তেখেতৰ ওচৰত ইমানবোৰ ফ্লেভাৰ আছিলে মই কনফিউজ হৈ গ'লোঁ কোনটো ফ্লেভাৰ মই খাওঁ লাষ্টত মই এইটো ফ্ৰুট বিয়েৰ বুলি এটা ফ্লেভাৰ আছিলে চ' মই সেইটোকে ল'লোঁ আৰু টেষ্টি আছিলে দেই অনলি 30 ৰুপিজ লৈছিলে জাষ্ট ঘৰ আহি পালোঁহি এতিয়া কাষ্ট চাৰ্টিফিকেট ডিজিটেল কৰিবলৈ আছিলে চ' সেয়াও হৈ গ'ল আৰু লগতে স্কুটিখন চাৰ্ভিচিং কৰি সেইটো চবতকৈ ডাঙৰ কাম আছিলে স্কুটিখন চাৰ্ভিচিং কৰাটো চ' সেয়াও হৈ গ'ল গোটেইখিনি আৰু এতিয়া মই বহুত গৰম লাগিছে অকণমান টাইম ৰৈ পেলাই গাটো ধুই দিওঁ দুপৰীয়া ভাত খাই মেলি অকণমান টাইম ৰেষ্ট ল'লোঁ আৰু ৰেষ্ট লৈ উঠি এতিয়া সন্ধিয়াই হ'ল আৰু বা আৰু মই ৰুটি বনাত বিজি হৈ আছোঁ মই বেলি আছোঁ আৰু বায়ে পুৰি গৈ আছে আজি বাহঁতে ৰুটি খাব বোলে ৰুটি মাংস ষ্টাফৰ মানুহখিনিৰ লগত একেলগে চ' সেইকাৰণে 10-12খনমান ৰুটি এনেকৈ তাই বেলি নিছে আৰু মাংসটো বা এজনীয়ে বনাই আনিব আৰু লগতে এয়া ফইল পেপাৰত পেক কৰি ল'লে আৰু লগতে আমিও ভাবিলোঁ আজি ডিনাৰটো ৰুটি মাংসই কৰোঁ বুলি চ' সেয়া ৰুটি বনাই ল'লোঁ সন্ধিয়া চাহ পানী খাই মেলি ভাইটিক পুৰা কামত লগাই দিছোঁ মানে মাংস এপিচ অকণমান সৰু সৰু কৰিবলৈ দিছোঁ সি গমেই নাপায় মই যে ভিডিঅ' কৰি আছোঁ ভিডিঅ'টো চাই আছেনে বাৰু আৰু এতিয়া বৰষুণ দিছে পুৰা 7:30 বাজিছে বাহিৰত চাউণ্ড শুনিছে চাগে বৰষুণ দি আছে আৰু বাও গ'ল ডিউটিলে আৰু পেকিং কৰি মেলি নিলে আৰু এতিয়া মই খানা বনাম আৰু পুৰা এইকেইদিন লাগি আছোঁ মই খানা বনোৱাত চ' আজি চিকেন বনাম চিকেন কাৰী বনাম আৰু লগতে 6 পিচমান এনেই ফ্ৰাই কৰিম বুলি ভাবিছোঁ চিকেন পকৰা নিচিনাকৈ বনাই পোৱা নাই আগতে এনেই ট্ৰাই কৰিম বুলি ভাবিছোঁ আৰু এতিয়া মই বনাবলৈ যোগাৰ কৰোঁ কাৰণ আধা ঘণ্টামান মেৰিনেট কৰি ৰাখিব লাগিব চিকেন পকৰা বনাবলৈ এয়া মই 6 পিচমান মাংস লৈ লৈছোঁ আচলতে বনলেছ মাংস লাগিছিলে কিন্তু নাই যিহেতু মই এনেকৈয়ে লৈ ল'লোঁ আৰু এয়া অলৰেডি মই ইয়াতে হালধি আৰু তেল মিক্স কৰি থৈছিলোঁ লগতে দি দিলোঁ আদা আৰু নহৰু অকণমান পেষ্ট আৰু লগতে দি দিলোঁ অকণমান নিমখ
এতিয়া মই ইয়াতে অকণমান মছলা দিম প্ৰথমতে দিলোঁ অকণমান ৰেড চিলি আৰু দিলোঁ অকণমান জিৰা পাউডাৰ আৰু গৰম মছলা অকণমান দি দিলোঁ এতিয়া দিছোঁ অকণমান ময়দা যিহেতু কৰ্ণফ্ল'ৰ নাই কৰ্ণফ্ল'ৰ দিলোঁ হৈ যায় অকণমান দিছোঁ বেকিং চ'দা আৰু লাষ্টলি দিছোঁ অকণমান নেমু চেপি পেনি দি দিছোঁ এতিয়া মই গোটেইখিনি ধুনীয়াকৈ মেৰিনেট কৰি ল'ম মিক্স কৰি ল'ম আৰু যিহেতু অলপ পেষ্টটো মোৰ ডাঠ হৈছে সেইকাৰণে অকণমান এক চিকুট পানী দি দিছোঁ আৰু ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'লোঁ আৰু আধা ঘণ্টামানৰ কাৰণে ৰাখি থৈছোঁ আধা ঘণ্টামান ৰখাৰ পিছত এয়া মই এপিচ এপিচকৈ ফ্ৰাই কৰিবলৈ লৈছোঁ গেছটো হাই ফ্লেমত কৰি ধুনীয়াকৈ ভাজি আছোঁ আৰু এয়া দেখিছেনে ইমান ধুনীয়াকৈ হৈ গ'ল মই ভবাই নাছিলোঁ প্ৰথম দিনাখনি ইমান ধুনীয়াকৈ হৈ যাব বুলি একদম ৰেষ্টুৰেণ্টৰ নিচিনা লাগিছে লগতে অকণমান দি দিছোঁ চাট মছলা আৰু অকণমান চচ লৈ লৈছোঁ আৰু খাবলৈ ইমান বেছি টেষ্টি হৈছিলে নহয় আপোনালোকেও কেতিয়াবা ঘৰত এনেকৈ ট্ৰাই কৰি চাব দেই আৰু তেনেহ'লে মই আপোনালোকক নেক্সট ভিডিঅ'ত লগ পাম আজিলৈ আহিছোঁ বাই বাই ইন দ্য নেক্সট ভিডিঅ'